নমস্কাৰ প্ৰিয় দৰ্শক মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ চেনেলত স্বাগতম জনাইছো আজি মই আপোনালোকক দেখুৱাব লৈছো চিতল মাছেৰে বনোৱা আলুৰ জোল এই জোলখন খাবলৈ বহুত বেছি সোৱাদ লগা হয় দুদিনমান আগতে মই মাহীৰ ঘৰত গৈছিলো আৰু মাহীয়ে এই জোলখন বনাই মোক খোৱালে ভাতকিটা কি তৃপ্তিত যে খালো আৰু মজাৰ কথাটো কি জানেনে জোলখন বনাই থাকোতে মই এটা ভিডিও কৰি ৰাখিছিলো মই জোলখন যেতিয়া খাই ইমান বেছি ভাল পালো আপোনালোকৰলৈ মনত পৰিল আৰু ভাবিলো আপোনালোকেও জোলখনৰ ৰেচিপিটো চাই খুব বেছি ভাল পাব আৰু বনাই খাব বুলি গতিকে আজি লৈ আহিছো আপোনালোকৰ সন্মুখত মাহীৰ হাতেৰে বনোৱা চিতল মাছৰ এই জোলখন ভিডিওটো ভাল পাইছে যদি লাইক এটা দিবলৈ নাপাহৰে যেন আৰু মোৰ চেনেলটো শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈও যেন নাপাহৰে যিবোৰ দৰ্শক প্ৰথমবাৰলৈ মোৰ চেনেলত আহিছে আপোনালোকক অনুৰোধ কৰিলো চেনেলটো যাতে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে আৰু ওচৰত থকা বেল আইকনটো দবাই দিব যাতে মই আপলোড কৰাৰ লগে লগে নতুন নতুন ৰেচিপিবোৰ আপোনালোকে চাব পাৰে প্ৰিয় দৰ্শক চিতল মাছৰ জোলখন বনোৱাৰ প্ৰথম ষ্টেপটো হৈছে মাছ কেইডোখৰ ভালদৰে ভাজি ল'ব লাগিব ইয়াৰ বাবে সৰিয়হৰ তেল সৰহকৈ কেৰাহীত গৰম কৰি লোৱা হৈছে আৰু তাৰে পিছত এয়া আপোনালোকে চাব পাৰিছে নিমখ দি দিছে আৰু নিমখখিনি ভালদৰে এয়া মাহীয়ে মিলাই আছে নিমখখিনি ভালদৰে মিলি যোৱাৰ পিছত তেলতে গৰম তেলতে হালধিখিনিও মাহীয়ে দি দিব এয়া আপোনালোকে চাব পাৰিছে ইয়াতে হালধিও দি দিছে আৰু এতিয়া গেছৰ ফ্লেমটো একেবাৰে লোত ৰাখি এয়া চাওক চিতল মাছৰ টুকুৰাবোৰ এইদৰে পটককে দি উলটাই দি মাছটুকুৰ ভাজিবলৈ থৈছে এয়া আপোনালোকে চাব পাৰিছে দি পেলাই উলটাই দিছে আৰু এয়া মাছটুকুৰ ভাজিবলৈ থৈছে এইদৰে কৰিলে ননষ্টিক কেৰাহীটো মাছ দুখৰ লাগি নধৰে আৰু তেলখিনি খুব ভালদৰে গৰম হৈছে আৰু এতিয়া মিডিয়াম টু লো ৰাখি গেছৰ ফ্লেমটো মাছ কেইডোখৰ ঢাকন দি অকমান সময় মাছ কেইডোখৰ ভাজি ল'ব এয়া প্ৰায় 1 মিনিট সময় ঢাকন দিয়াৰ পিছত ঢাকন খুলি মাছ কেইডোখৰ অকমান উলটাই দিছে আৰু এয়া চাওক আপোনালোকে চাব পাৰিছে মাছ কেইডোখৰ প্ৰায় ৰঙচুৱা হৈ আহিছে আৰু দুয়ো সাইডে ভালদৰে ৰঙচুৱা হোৱাৰ পিছত এয়া মাছ ভজা হৈ গ'ল আৰু এখন কাহিত মাছ কেইডোখৰ এইদৰে উলাই থৈ দিলে আৰু বাকি কেইডোখৰ মাছও এইদৰে ভাজি ললে এতিয়া 5-6টা আলু এইদৰে ভালদৰে বইল কৰি লৈছে আৰু ডাঙৰ দুটা পিয়াজ এইদৰে মিহি মিহিকৈ কাটি লৈছে এতিয়া মাছ ভাজি ৰৈ যোৱা তেলখিনিত শুকান জলকীয়া দিছে মাহীয়ে আৰু এয়া তেজপাত দিছে অকমান ভাজি লৈ ইয়াতে মাহীয়ে এয়া পাঁচফোৰণ দিছে পাঁচফোৰণ প্ৰায় সৰু চামুচেৰে এচামুচ দিলে হৈ যাব এয়া পাঁচফোৰণখিনি ভালদৰে ভজা যোৱাৰ পিছত মিহি মিহিকৈ কাটি থোৱা পিয়াজখিনি দি ৰঙচুৱা হোৱাকৈ পিয়াজখিনি অকমান সময় ভাজিব লাগিব ইয়াতে জোখমতে নিমখ আৰু লগতে এয়া নহৰু বটা আৰু আদা বটাখিনি দি দিছে নহৰু আৰু আদা বটা সৰু চামুচেৰে এচামুচ দিছে মাহীয়ে টিস্পুনেৰে দিছে আপোনালোকে চাব পাৰিছে এয়া ভালদৰে ভাজি আছে নহৰু আৰু আদাৰ কেঁচা ভাৱটো যোৱাৰ পিছত এয়া এটা কেঁচা জলকীয়া অকমান ৰঙচুৱা হৈছে জলকীয়াটো ৰঙা পৰিছে ৰঙা জলকীয়া এটা দি দিছে এইদৰে কাটি আৰু লগতে দিছে এয়া আলু কেইডোখৰ ভালদৰে বইল কৰা আলু ভালদৰে মিলাই দিছে আলুখিনি প্ৰায় 5 মিনিট এইদৰে মিডিয়াম গেছত ভাজি আছে আৰু এতিয়া দিছে ইয়াৰে ওপৰত জিৰাৰ গুৰি আৰু জোখমতে জালুকৰ গুৰি সৰু চামুচেৰে এচামুচ দিছে আৰু লগতে এয়া শুকান জলকীয়াৰ গুৰি ৰঙা জলকীয়াৰ গুৰিও দিছে প্ৰায় এচামুচ আৰু হালধি দিছে প্ৰায় আধা চামুচ খুব ভালদৰে মিলাই দিছে আলুখিনি খুব ভালদৰে 5 পৰা 8 মিনিট ভাজি উঠাৰ পিছত ইয়াতে পানী যোগ কৰি দিছে আপোনালোকে যিমান জোল বিচাৰে সিমান সেই হিচাপত পানী দিব মাহীয়ে অকমান জোল বেছিকৈ থব বেছি বিচাৰিছে সেই কাৰণে আলুৰ পৰিমাণটো মাহীয়ে বঢ়াই দিছে কাৰণ 5-6 জন মানুহৰ কাৰণে এই জোল বনোৱা হৈছে আপোনালোকে আপোনালোকৰ হিচাপত আলু দিব আৰু জোলখন কিমান পনিয়া বা গোটা কৰিব সেই হিচাপত পানী দিব জোলখন খুব ভালদৰে উতল আহিছে গেছৰ ফ্লেমটো বঢ়াই থৈ দিয়া হৈছে ইমান সময় এতিয়া ভালদৰে উতলি থকা জোলখনত ভাজি লোৱা মাছৰ কলঠিবোৰ চিতল মাছৰ কলঠিবোৰ এইদৰে দি দিছে এয়া আপোনালোকে চাব পাৰিছে মাছৰ কলঠিবোৰ দি দিছে আৰু খুব ভালদৰে মাছৰ জোলখন এতিয়া মিডিয়াম টু লো ফ্লেমত মাছৰ জোলখন হ'ব দিব লাগিব এয়া আপোনালোকে চাব পাৰিছে
প্ৰিয় দৰ্শক এই জোলখন বনোৱাটো অতি সহজ আপোনালোকে দেখিছে এতিয়ালৈকে যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে লাইক এটা দিবলৈ নাপাহৰে যেন এবাৰ মনত পেলাই দিলোঁ এতিয়া মাছবোৰ দিয়াৰ পিছত জোলখন বেছি লৰাচৰা কৰিব নোৱাৰিব খুব সাৱধানে মাছৰ পিচবোৰ অকমান এইদৰে জোলখনত যাতে ডুব যায় এইদৰে কৰি দিছে মাহীয়ে আৰু এয়া চাওক বেছি লৰাচৰা নকৰিব নালাগে আৰু এতিয়া ঢাকন মাৰিবও নালাগে মিডিয়াম টু লো ফ্লেমত জোলখন হ'ব দিব লাগিব এয়া আপোনালোকে চাব পাৰিছে প্ৰায় 10 মিনিট জোলখন হৈ আছে গোটা হৈ আহিছে আৰু এতিয়া সৰহকৈ কাটি থোৱা কেঁচা ধনিয়া জোলখনৰ ওপৰত এয়া দি দিছে ধনিয়া দিলে জোলখনৰ সোৱাদটো বৰ বঢ়িয়া লাগে এতিয়া যিহেতু ধনিয়াৰ বতৰ খুব ফ্ৰেছ ধনিয়া ওলাই আছে বজাৰত আৰু যিবোৰে ঘৰতে খেতি কৰিছে ঘৰৰে ধনিয়া দি দিব খুব বঢ়িয়া হ'ব এয়া আপোনালোকে চাব পাৰিছে মিডিয়াম টু লো ফ্লেমত জোলখন হৈ আছে এয়া প্ৰায় 20 মিনিট পিছত জোলখন হৈ গ'ল এয়া গেছ বন্ধ কৰি কেৰাহীটো নমাই আনিলোঁ আৰু এয়া এটা সাৰ্ভিং বাউলত এইখিনি মাছৰ পিচখিনিৰ সৈতে জোলখন এইদৰে নমাই থৈ দিলে মাহীয়ে প্ৰিয় দৰ্শক আপোনালোকে দেখিলে অতি সহজ পদ্ধতিত এয়া চিতল মাছৰ কলঠিৰে বনোৱা আলু খচি বনোৱা এই জোলখন গৰমে গৰমে ভাতৰ লগত খাই ইয়াৰ সোৱাদ লওক আশা ৰাখিছোঁ ৰেচিপিটো ভাল পাব বুলি গতিকে লাইক এটা দিবলৈ নাপাহৰে যেন আৰু এই জোলখন খাই কেনেকুৱা লাগিল কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব প্ৰিয় দৰ্শক আজি সময় উলিয়াই আপোনালোকে আজিৰ এই ৰেচিপিটো চালে মই আশা ৰাখিছোঁ মই এই ৰেচিপিটো যিমান ভাল পালোঁ মাহীৰ ঘৰত গৈ ভাত খাজ খাই যিমান ভাল পালোঁ আপোনালোকেও সিমানেই বেছি ভাল পাব এই জোলখন অতি সোনকালে বনাই এনজয় কৰিব বুলিও আশা থাকিল আজিৰ এই ৰেচিপিটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে ধন্যবাদ